হাই ফ্রেন্ডস, কি খবর? ভালে আছে নিশ্চয়? ইয়েস, মজ্জা। আজি ডক্টৰ তিলোত্তমা বৰুৱাৰ অনুভৱ নামৰ এটা গল্প লৈ বিজু আপোনালোকৰ সন্মুখত, আৰু এই বিজু ব্লগলৈ সকলোকে জনাইছোঁ আন্তৰিক স্বাগতম। ফ্রেন্ডস, বন বিভাগৰ অফিচ সদৃশ সেই জুপুৰি ঘৰটোত মাজনিশা হেনো ভূত ওলায়। সঁচাকৈ ভূত ওলায় নেকি? তাক জানিবৰ কাৰণে আপোনালোকে উপভোগ কৰিব লাগিব অনুভৱ। হয় ফ্ৰেণ্ডছ, স্কিপ নকৰাকৈ এই অনুভৱ গল্পটি উপভোগ কৰিবলক। অনুভৱ, ডক্টৰ তিলোত্তমা বৰুৱা। তেতিয়া আছিল নৱেম্বৰ মাহ। কলেজৰ দ্বিতীয় বাৰ্ষিকৰ ছাত্ৰ ছাত্ৰীখিনিক লৈ মই ক্ষেত্ৰ অধ্যয়নৰ বাবে এইবাৰ দুধনৈলৈ বুলি যাত্ৰা আৰম্ভ কৰি দুধনৈ চহৰৰ দামৰা বন বিভাগৰ চাং বঙলাটোত উপস্থিত হলোগৈ। তাতে আমাৰ কেম্প অথবা থকা মেলাৰ ব্যৱস্থাখিনি আমাৰ এজন স্থানীয় ছাত্ৰ দীপকে আগতীয়াকৈ ঠিক ঠাক কৰি ৰাখিছিল। কলেজৰ শৈক্ষিক চিলেবাছ পূৰাবলৈ এইদৰে প্ৰতি বছৰে নৃতত্ব বিভাগৰ পৰা ছাত্ৰ ছাত্ৰীৰ দলে একোজন অধ্যাপক বা অধ্যাপিকাৰ তত্বাৱধানত একোটা জনজাতীয় অঞ্চললৈ যাব লগা হয়। কলেজখনত অধ্যাপিকা হিচাপে যোগদান কৰাৰে পৰা এতিয়ালৈকে কেইবাবাৰো মই ছাত্ৰ ছাত্ৰীৰ সৈতে বিভিন্ন ভিতৰুৱা জনজাতি অঞ্চললৈ গৈছোঁ। চাৰিওফালে গাৰো জনজাতিয়ে বসবাস কৰা দামৰা নামৰ এই অঞ্চলটোত আমাৰ কামখিনি সম্পন্ন কৰিবলৈ থিৰাং কৰিলোঁ। চাৰিওফালে গাৰো জনজাতিয়ে বসবাস কৰা গাঁওখন অতি সুন্দৰ, সেউজীয়া। খুব কম সময়ৰ ভিতৰতে গাৰো মানুহখিনিৰ সৈতে আমাৰ এক বন্ধুত্বপূৰ্ণ আত্মীয়তা গঢ়ি উঠিছিল। এইদৰে দুদিনমান যোৱাৰ পাছত গাঁৱৰ ইজন সিজনৰ মুখত গম পালোঁ যে আমি থকা কেম্পটোৰ পৰা অলপ দূৰৈত বৈ যোৱা নদীখনৰ কাষতে থকা বন বিভাগৰ অফিচ সদৃশ উৱলি যোৱা ঘৰটোত হেনো মাজনিশা ভূত ওলায়। কথাটো জানিবৰ বাবে ভালদৰে ইজন সিজনক সুধিছিলোঁ, যদিও কোনোৱে সঠিক উত্তৰ দিব নোৱাৰিলে বা ক'ব নোখোজিলে। ভূতৰ বিষয়ে কিছুমান সত্য কাহিনী প্ৰায়ে কিতাপ আলোচনী আদিত পঢ়োঁ যদিও এইবোৰৰ সত্যতা সম্পৰ্কে মনত সন্দেহ ৰৈ যায়। স্থানীয় এজন লোকৰ পৰা জানিব পাৰিলোঁ যে উক্ত ঘৰটোত প্ৰায়ে মাজনিশা এজনী তিৰোতাই নদীখনৰ ফালে চাই কান্দি থাকে। কথাটো শুনাৰ লগে লগে ময়ো আচল কথাটোনো কি জানিবলৈ উৎসুক হৈ পৰিলোঁ। সেয়ে ৰাতি সকলো শোৱাৰ পাছত সাৰে থাকি সেই ঘৰটোৰ পৰা ওলোৱা তিৰোতাৰ কান্দোন শুনিবলৈ চেষ্টা কৰিলোঁ, কিন্তু ক'তো একো শুনা নাপালোঁ। এইদৰে পাঁচদিনমান যোৱাৰ পাছত এদিন আবেলি পৰত কেম্পটোৰ বাৰাণ্ডাত বহি উক্ত ভূত বাংলাটোলৈ চাই কিবা ভাবি আছিলোঁ। হঠাৎ দেখিলোঁ এজন বুঢ়া মানুহ ঘৰটোলৈ লাহে লাহে আগবাঢ়ি গৈ আছে। ময়ো মানুহজনৰ ওচৰলৈ আগবাঢ়ি গৈ ভূত বাংলাটোৰ বিষয়ে প্ৰশ্ন কৰিব ধৰিলোঁ, কিন্তু ক'তা? মানুহজনৰ মুখমণ্ডলত মোৰ প্ৰশ্নৰ উত্তৰ দিয়াৰ কোনো লক্ষণ দেখা নগ'ল। মাথো ঘৰটোলৈ চাই চকুলো টুকিবলৈহে ধৰিলে। মোৰ অন্তৰৰ কোণত নতুন ভাৱনাৰ সৃষ্টি হ'ল। সেই সময়তে বুঢ়াজনক বিচাৰি এগৰাকী বুঢ়ীও সেইখিনি আহি পালেহি। তাইৰো চকুত চকুলো। মই তাইকো প্ৰশ্ন কৰিলোঁ, কিন্তু একো উত্তৰ নাপালোঁ। অলপ পাছত 18-19 বছৰীয়া ল'ৰা এজন আহি বুঢ়া বুঢ়ীক লৈ যাবলৈ চেষ্টা কৰিলে। মই ল'ৰাটোক ভাইটি বুলি মাতি সুধিলোঁ যে এই বুঢ়া বুঢ়ী দুগৰাকী কোন আৰু কিয় এইদৰে কান্দিছে? ল'ৰাটোৱে সিক্ত কণ্ঠৰে ক'লে, বাইদেউ অলপ ৰ'ব, মই আইতাহঁতক ঘৰত থৈ আহোঁগৈ, তাৰ পাছত আপোনাক সকলো কথা ক'ম। এইবুলি ল'ৰাটোৱে বুঢ়া বুঢ়ীহালক তাৰ পৰা লৈ গ'ল। ল'ৰাটোৰ আগমনৰ প্ৰতীক্ষাত অতি আগ্ৰহেৰে বাট চাই ৰ'লোঁ। ঠিক সন্ধিয়া সময়ত ল'ৰাটো আহি পোৱাত আঠে বেঠে বহিবলৈ দি তাৰ ওচৰত চকী এখন পাৰি বহি ল'লোঁ। নানান প্ৰশ্ন তাক সুধি গ'লোঁ আৰু সিও উত্তৰ দি গ'ল। সি কৈ গ'ল সেই বুঢ়া বুঢ়ীহাল হেনো তাৰ ককাক আৰু আইতাক। সিহঁত গাৰো মানুহ। ককাকজন ব্ৰিটিছৰ দিনৰে পৰা এই বন বিভাগৰ অফিচৰ চকীদাৰ আছিল। নাম গিলিচ্ছন। তেওঁলোকৰ একমাত্ৰ ছোৱালী গিৰিবালা আছিল সৰুৰে পৰা ৰূপে গুণে অতুলনীয়।
কোমল বয়সৰ সফলতাত তাই পখিলাৰ দৰে নাচি বাগি ফুৰিছিল। এই গোটেই অঞ্চলতে তাইৰ ৰূপৰ চৰ্চা হৈছিল। এই বন বিভাগৰ গেষ্ট হাউচৰ 2 নং ৰুমৰ বাসিন্দা আছিল ফৰেষ্ট অফিচাৰ ভৰালী। বয়সত 1.5 কোটি দেউনা পাৰ হোৱা মিষ্টাৰ ভৰালীৰ পত্নী আৰু পুত্ৰ গুৱাহাটীতে থাকে। চাকৰি সূত্ৰেহে তেওঁ ইয়াত অকলে থাকিবলগীয়া হৈছিল। তেওঁৰ খোৱা বোৱা সকলো দায়িত্ব গিলিচ্ছনে অতি নিষ্ঠাৰে চোৱা চিতা কৰিছিল। তাৰ বাবদ মিষ্টাৰ ভৰালীয়ে মাহেকত খৰচখিনি গিলিচ্ছনৰ হাতত দি গৈছিল। এবাৰ গিলিচ্ছনৰ টান অসুখ হোৱাত জীয়েক গিৰিবালাই মিষ্টাৰ ভৰালীৰ বাবে খোৱা বোৱা অনা নিয়া কৰিবলগা হ'ল। প্ৰথম দিনা ৰাতিপুৱাই চাহ দিবলৈ আহি গিৰিবালাই চিঞৰিছিল, বাবু চাহাব উঠক, আজি ফা দেউতা নাহে বাবে মোৰ হাততে চাহ দি পঠাইছে। ফাৰ অসুখ। ভৰালীয়ে ৰাতিপুৱাই ছোৱালী মানুহৰ মাত শুনি ধমহকৈ বিচনাৰ পৰা উঠি দুৱাৰখন খুলি গিৰিবালাক দেখা পাই আচৰিত হ'ল। চঞ্চলা চপলা গিৰিবালাক স্বচক্ষে দেখা পাই ভৰালী ক্ষন্তেকৰ বাবে হ'লেও অবাক হ'বলগা হ'ল। এইদৰে কেইবাদিনো গিৰিবালাই ভৰালীৰ বাবে খোৱা বোৱা অনা নিয়া কৰি আছিল। ভৰালীও তাইৰ প্ৰতি আকৰ্ষিত হ'ব ধৰিলে। বয়স আৰু সামাজিক স্থিতিৰ পাৰ্থক্য থকা স্বত্বেও ভৰালী তাইৰ ৰূপ লাৱণ্যত বিমুগ্ধ হৈ পৰিছিল। এইদৰে 2 সপ্তাহৰ পাছত গিলিচ্ছনৰ বেমাৰ ভাল হোৱাত গিৰিবালা নহা হ'ল আৰু গিলিচ্ছনে আগৰ দৰে আকৌ নিষ্ঠাৰে তাৰ চাহাবৰ সেৱাত লাগি গ'ল। ভৰালীৰ যেন কিবা ভাল নলগা হ'ল। গিৰিবালাক দিনটোত এবাৰ চাবলৈ নাপালে তেওঁৰ টোপনি নহা হ'ল। মনে মনে হ'লেও বা কিবা অজুহাতত তেওঁ তাইক লগ কৰিহে এৰে। এনেদৰে দিনবোৰ পাৰ হ'ল, গিৰিবালাও ডাঙৰ হৈ আহিল। এদিন গিলিচ্ছনে তাইৰ বিয়াৰ সম্পৰ্কে ভৰালী চাহাবৰ আগত ব্যক্ত কৰিলে যে নিশানগ্ৰাম গাঁৱৰ এটা ল'ৰাক সি জোঁৱাই চপাব খোজে। কথাটো শুনি চাহাবৰ মনত এচুকত যেন কিবা খেলহে বিন্ধিলে। তেওঁ গিলিচ্ছনক নানান অজুহাত দেখুৱাই তাইৰ বিয়াৰ কথাটো তল পেলাবলৈ চেষ্টা কৰিলে আৰু ক'লে যে তাইৰ বিয়াৰ বয়স হোৱা নাই। ইমান সুন্দৰ ছোৱালীজনীৰ জীৱনটো এতিয়াই ধ্বংস কৰিব নালাগে। গিলিচ্ছনেও ভৰালী চাহাবৰ কথামতে নিজৰ জীয়েকৰ বিয়াৰ প্ৰস্তাৱ নাকচ কৰিলে। ইফালে গিৰিবালায়ো চাহাবৰ মৰম পাই সকলো পাহৰি পেলাইছিল। বুজি পোৱা নাছিল তাই আৰু চাহাবৰ মাজৰ প্ৰাচীৰখনৰ কথা। চাহাবক নেদেখিলে তাইৰো ভাল নলগা হ'ল। তাইও ঘৰত নানান অজুহাত দেখুৱাই চাহাবৰ ওচৰত থাকি ভাল পোৱা হ'ল। গাঁৱৰ মাজেদি বৈ যোৱা স্থানীয় মান্দা নদীত মাজে মাজে দুয়ো মেচিন নাও চলাই মুক্ত বিহংগৰ দৰে ফুৰিছিল। জীপত উঠি কমলা বাগানলৈ গৈছিল। মুঠৰ ওপৰত দুয়োৰে কাষ চাপি গৈছিল নিবিড়ভাৱে। ভৰালী চাহাবেও নিজৰ পত্নী আৰু পুত্ৰক পাহৰি যোৱাৰ দৰে হৈছিল। এদিনৰ কথা, আকৌ গিলিচ্ছনৰ অসুখ হোৱাত গিৰিবালাই গধূলিৰ চাহপাতৰ যোগান ধৰিবলগীয়া হৈছিল চাহাবৰ বাবে। ভাদ মাহ নেৰা নেপেৰা বৰষুণৰ বাবে এদিন নিশা তাই ঘৰলৈ উভতি যাব নোৱাৰিলে। সেইদিনা অঘটনটো ঘটি গ'ল। চাহাবৰ হাতত তাই পৰাজিত হৈ গ'ল আৰু সপি দিলে নিজৰ সৰ্বস্ব। তাই হয়তো ভাবিছিল যে চাহাব আৰু তাইক কোনেও বেলেগ কৰিব নোৱাৰে। এনেদৰে দিন বাগৰি গ'ল। ছমাহমানৰ পাছত মেম চাহাব আহিল গুৱাহাটীৰ পৰা। 5 মাহ মিষ্টাৰ ভৰালী ঘৰলৈ নোযোৱাত তেওঁৰ পত্নী আহি পালেহি। গিলিচ্ছনেও মেম চাহেবৰ আতিথ্যৰ অলপো ত্ৰুটি নকৰিলে। 2 দিনমান থকাৰ পিছত চাহাবক লৈ তেওঁৰ পত্নী গুৱাহাটীলৈ যাবলৈ ওলাল। গিলিচ্ছনে কথাটো ঘৰত কোৱাত গিৰিবালা দৌৰি আহিল বঙলালৈ। মেম চাহেবে নেদেখাকৈ বঙলাৰ বাওঁফালে থকা ঘৰটোলৈ চাহাবক মাতি নি ক'লে, তাই অন্তঃসত্ত্বা। কথাটো কৈ তাই উচুপি উঠিল। মিষ্টাৰ ভৰালীয়ে তাইৰ উচুপনিৰ সঁহাৰি দি বুকুত সহজোৰে সাৱটি ধৰিলে। তাইক কথা দিলে যে মেম চাহেবক ঘৰত থৈ তেওঁ ঘূৰি আহি সিদ্ধান্ত ল'বহি। তাইক মাত্ৰ 2 দিন অপেক্ষা কৰিবলৈ ক'লে। এইবুলি মেম চাহেবক লৈ জীপত উঠি চাহেব গুৱাহাটীলৈ গ'ল।
এইদৰে দিনৰ পাছত মাহ বাগৰি গৈ থাকিল, কিন্তু চাহাব আৰু ঘূৰি নাহিল। এই সকলোবোৰ কথা কিন্তু গিলিচনে ভুব নাছিল। কিন্তু কিছু মাহৰ পাছত যেতিয়া গিৰিবালাই এটা পুত্ৰ সন্তান জন্ম দিলে, তেতিয়াহে সকলো কথা গম পালে। তাই ব্যাকুল হৈ বাৰে বাৰে চাহাবক শেষ লগ পোৱা ঘৰটোলৈ আহি উচুপি উচুপি থাকেহি প্ৰায়ে। তাইৰ এই অৱস্থা দেখি গিলিচনে সিদ্ধান্ত ল'লে যে সি চাহাবৰ গুৱাহাটীৰ ঘৰলৈ যাব। যদি চাহাবে তাইক ইমান ভাল পাইছিল, তাইৰ জীৱনটো কিয় মষিমূৰ কৰি থৈ গ'ল? মানুহ ইমান স্বাৰ্থপৰ হ'ব বুলি সি ভাবিবই নোৱাৰিলে। চাহাবৰ প্ৰতি ঘৃণাত তাৰ অন্তৰত বিদ্বেষৰ অগ্নি জ্বলি উঠিল। এনেদৰে ভাবি থাকোঁতেই এদিন এজন নতুন চাহাব তালৈ আহিল আৰু আহি গিলিচনক যিখিনি কথা ক'লে শুনি তাৰ মূৰৰ ওপৰত সৰগ ভাগি পৰিল। নতুন চাহাবজনে ক'লে যে ভৰালী চাহাব ইয়াৰ পৰা যোৱা দুদিন পাছতে হাৰ্ট এটেক হৈ মৃত্যু হ'ল। এই কথা শুনি গিলিচন আৰু ৰ'ব নোৱাৰিলে। নদীৰ ফালে দৌৰি গৈ চিঞৰি চিঞৰি কান্দি অন্তৰৰ দুখ পাতলাবলৈ চেষ্টা কৰিলে। গিলিচনৰ ঘৈণীয়েকেও নদীৰ পাৰলৈ আহি চাহাবৰ অকাল মৃত্যুত দুখত খুব কান্দিলে। গিৰিবালাই সেই ঘৰটোৰ পৰা নদীখনৰ দুৰ্বাৰ গতিটো চাই চাই সদায় আশা কৰি আছিল যে চাহাব এদিন আহিব, তাইক লৈ যাব। কিন্তু কিয় বাৰু ইমান ভাল চাহাবটো তাইৰ ওচৰৰ পৰা আঁতৰি গ'ল? তাই ভাবিকে নাপালে। তাই মৌন হৈ খিৰিকীৰে প্ৰায় নদীৰ পানীবোৰ চাই সময় কটাই। গিলিচনে ভাবিকে নাপালে ইমান শোকৰ বাৰ্তা এটা তাৰ নিষ্পাপ একমাত্ৰ মৰমৰ ছোৱালীজনীক কিদৰে দিয়ে। কিন্তু মিছা মাতিলেও যে তাইৰ জীৱনৰ দুৰূহ সত্য এটাক ঢাকি ৰখা হ'ব, সেয়ে সি জীয়েকক বাৰ্তাটো দিয়াৰে সিদ্ধান্ত ল'লে। গধূলি যেতিয়াই এই সত্যটো গিৰিবালাৰ আগত প্ৰকাশ কৰিলে, তাই আধা ঘণ্টামান শিল পৰা কপৌৰ দৰে থৰ লাগি ৰ'ল। তাইৰ মাত হেৰাই গ'ল। পাছত তাই শুই থকা কণমানি ল'ৰাটোক বুকুত সাৱটি পাৰ্যমানে চুমা খাবলৈ ধৰিলে। হঠাৎ কোনেও গম নোপোৱাকৈ সেই ৰাতিয়েই তাই দৌৰি গৈ সেই ঘৰটো পালেগৈ আৰু খিৰিকীয়েদি নদীখনৰ ফালে চাই ৰ'ল। বহু সময়ে ঘৰলৈ উভতি নোযোৱাত মাক বাপেকে তাইক বিচাৰি আহি সেইখিনি পালেহি। আৰু আহি যিটো দৃশ্য দেখিলে তাক আৰু বৰ্ণাব নোৱাৰিলে ল'ৰাটোৱে। সি শোক শুকাই কান্দি পেলালে আৰু ক'লে যে সেই নিশাই গিৰিবালাই সেই ঘৰটোত শিৱজৰি লৈ আত্মহত্যা কৰিলে। বিচনাত এৰি অহা শিশুটিয়েই বৰ্তমানৰ সি। তাৰ নাম জন। বুঢ়া বুঢ়ী দুজন আছিল তাৰ ককাক গিলিচন আৰু আইতাক। অমাৱস্যাৰ ৰাতি সন্ধিয়া সময়ত তাৰ মাকৰ দৰে এটা শৰীৰ ঘৰটোত বিচৰণ কৰি ফুৰে আৰু তাকে চাবলৈ আইতাক ককাক ইয়ালৈ আহি ৰৈ থাকে। আজি অমাৱস্যা ৰাতি, সেইবাবে আইতাক ককাক ৰৈ আছিল সি মাকক দেখা পোৱাৰ আশাৰে। আৰু সিও সেই ঘৰটোলৈ আহে প্ৰায়ে। এনে নিশাতেই তাৰ মাকৰ অতৃপ্ত আত্মাই আৰ্তনাদ কৰি উঠে। এইদৰে ভূত বাংলাৰ ৰহস্যটো ল'ৰাটোৰ পৰা জানিব পাৰি কিবা এটা দুখত মোৰ মনটো ভাৰাক্ৰান্ত হৈ পৰিল। 7 দিনৰ ভিতৰত আমাৰো ক্ষেত্ৰ অধ্যয়নৰ কামখিনি সম্পূৰ্ণ হোৱাত ছাত্ৰ ছাত্ৰীখিনি লৈ আহিবলৈ ওলালোঁ। আহিবৰ সময়ত ঘৰখনৰ ফটো একপি তুলি গিৰিবালাৰ স্মৃতি মনৰ দাপোনত আঁকি লৈ বাছত উঠিলোঁ। দামৰা নামৰ ঠাইৰ উক্ত ৰহস্যময় ঘটনাটোৰ অনুভৱে এতিয়াও মোৰ মনত মাজে মাজে আমনি দিয়ে। ফ্ৰেণ্ডছ, অনুভৱ ইমান পৰে আপোনালোকে উপভোগ কৰিলে অনুভৱ। শুনি কেনে পালে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু যদি বিজু ব্লগ চেনেলটো আজি প্ৰথম চাইছে, আজি যদি বিজু ব্লগৰ প্ৰথম ভিডিঅ' চাইছে, তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এনেধৰণৰ ভিডিঅ' আগলৈও দিয়াৰ লগে লগে চাবৰ বাবে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো টিপি ল'ব। হয় ফ্ৰেণ্ডছ, বিজু ব্লগ আৰু এনেকুৱা মনোৰঞ্জনৰ ভিডিঅ' লৈ সোনকালে আহি আছোঁ আপোনালোকৰ মাজলৈ। আজিলৈ বাই বাই।